নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। ডি এল এছ এ অসমত কেইটামান পদ মুকলি হৈছে, এইট পাছলৈ ইয়াতে এপ্লাই কৰিব পাৰিব। মাহিলী দৰমহাও যথেষ্ট ধুনীয়া। তো ভিডিঅ'টোত গোটেইখিনি তথ্য আমি আলোচনা কৰিম, কিদৰে এপ্লাই কৰিব লাগিব বা কি কোৱালিফিকেশ্যন লাগিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আগন্তুক অসমৰ বিভিন্ন এক্সামৰ কাৰণে যদি আপোনালোকে জি কে কাৰেণ্ট এফেয়াৰ আদিৰ পি ডি এফ বিচাৰে ফ্ৰীতে, তেনেহ'লে আমাৰ ৱেবছাইট ইডুকেশ্যন ফৰ আছাম ডট কম ভিজিট কৰিব। ইয়াতে কুইজ আৰু অসমীয়া পি ডি এফ বিনামূলীয়াকৈ লাভ কৰিব। তো এইটো হৈছে অফিচিয়েল শ্বৰ্ট এডভাৰ্টাইজমেণ্ট, আৰু এই ভেকেঞ্চিটো আহিছে অফিচ অফ দ্য ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি কামৰূপ মেট্ৰ'ৰ ফালৰ পৰা। তো ইয়াতে নটা পোষ্ট মুকলি হৈছে। প্ৰথম পোষ্টটো হৈছে চিফ লিগেল এইড ডিফেন্স কাউঞ্চিল, এটা পোষ্টে আছে 75,000 দৰমহা। আৰু ইয়াৰ পিছৰ ডেপুটি চিফ লিগেল এইড ডিফেন্স কাউঞ্চিল, দুটা পোষ্ট আছে 60,000 ৰাখিছে। এছিষ্টেণ্ট লিগেল এইড ডিফেন্স কাউঞ্চিল, দুটা পোষ্ট 40,000 দৰমহা ৰাখিছে। তো ইয়াৰ পিছতে আছে অফিচ এছিষ্টেণ্টৰ দুটা পোষ্ট, 25,000 দৰমহা নিৰিখ ৰাখিছে। তো 5 নম্বৰ পোষ্টটো হৈছে ৰিচিপশ্যনিষ্ট কম ডাটা এণ্ট্ৰি অপাৰেটৰ, এটা পোষ্টে আছে 25,000 দৰমহা ৰাখিছে। অফিচ পিয়নৰ এটা পোষ্ট 15,000 দৰমহা ৰাখিছে। আৰু এই পোষ্টকেইটা কণ্টেক্সুৱেল হয়, ইয়াৰ কাৰণে এপ্লাই কৰিবলৈকে আপোনালোকক প্ৰয়োজন হ'ব ষ্টেণ্ডাৰ্ড ফৰ্মৰ। ষ্টেণ্ডাৰ্ড ফৰ্ম ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট আউট কৰিব পাৰিব, অথবা দোকানৰ পৰাও এইখন কিনি ল'ব পাৰে যদি ডাউনলোড কৰিব বিচাৰে। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ একেবাৰে তলত লিংক দিয়া আছে, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। তো এই ভেকেঞ্চিটোৰ অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্ট এতিয়ালৈকে মুকলি হোৱা নাই, তো আজিৰ ভিতৰতে মুকলি হ'ব। আৰু ইয়াতে যিখিনি লাষ্টৰ পোষ্ট আছে অফিচ এছিষ্টেণ্ট পোষ্টৰ কাৰণে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব, লগত কম্পিউটাৰ লাগিব। ৰিচিপশ্যনিষ্ট কম ডাটা এণ্ট্ৰি অপাৰেটৰৰ কাৰণেও গ্ৰেজুৱেশ্যন লাগিব, আৰু অফিচ পিয়নৰ কাৰণে মাথো 8 পাছলৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ ওপৰৰ যিকেইটা পোষ্ট, এইকেইটাৰ কাৰণে ইয়াতে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেশ্যন বা মাষ্টাৰ ডিগ্ৰীৰ উপৰিও আপোনালোকক এক্সপিৰিয়েঞ্চৰ প্ৰয়োজন হ'ব। তো অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্টটো অহাৰ লগে লগে আমাৰ ৱেবছাইট আছাম জবছ নিউজ ডট ইনত সকলোখিনি এড কৰি দিম, আপোনালোকে তাতে চাই সকলোখিনি সিদ্ধান্ত ল'ব পাৰিব এপ্লাই কৰা নকৰাৰ, বা আপোনালোকে এপ্লাই কৰাৰ সুযোগ পাবনে নাই সেইটো গম পাব। আৰু এই সকলোবিলাক পদৰ কাৰণে বয়সৰ সময়সীমা 18-40 বছৰলৈকে থাকিব। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।